Do you want to know? Hello, guys. Kere ase. Aaj apnalo kor majhe bolu hai. So ha 25 November mukti lab kor bolu dia. Notun akhane suno chitra ranar kakhono. The sun is up. It's a beautiful day. My beginning will be as bright as the sun. Come, won't you come along? And it feels so bright. It's like luck is raining on me. Go and follow your heart. Doesn't matter how far. There is so much love to give. Something's telling me this time. Baby, baby, now I know. Baby, baby, gotta go. There is so much love to give. Something's telling me it's right. When you came to me, oh, I knew it's you, yeah, boy. The one to show me now and forever. Know you'll never be alone again. All day, oh yeah, all day. Please stay in my arms, boy. The one to show me now and forever. I'm sure everybody's out. Ram Chimat Ovidai Kora. I'm sure you're not here with it. Rad Ovidamor. As long as you're in my arms, boy. আজি উপস্থিত আছোঁ বৰ্তমান এলোকেডি কলেজ ঢেকিয়াজুলিত আৰু ঢেকিয়াজুলিলৈ আহিছোঁ এটা বিশেষ কাৰণত আমাৰ এখন চিনেমা ৰিলিজ হ'বলৈ গৈ আছে 25 নৱেম্বৰত ৰিলিজ হ'ব প্ৰত্যেকটো ছবিগৃহলৈ আহিব ৰণ দিগন্ত শৰ্মাৰ পৰিচালনাত আৰু তেওঁ নিজে অভিনয় কৰিছে ৰণ ৰণৰ এটি মুখ্য চৰিত্ৰত মই অভিনয় কৰিছোঁ আৰু আছে আমাৰ স্বনামধন্য অভিনেতা ব্ৰজেন বৰাদেৱ লগতে বহুত ন পুৰণি শিল্পী অভিনয় কৰিছে আৰু ৰণ ছবিখন এখন খুব ভাল ছবি হ'বলৈ গৈ আছে আমি আশা কৰিছোঁ সকলোৱে আদৰি ল'ব আৰু অসমৰ দৰ্শকে যদি ৰণ ছবিখন আগুৱাই লয় আমি আমাৰ কষ্টখিনি সাৰ্থক হ'ব গতিকে আমি সকলোকে অনুৰোধ জনাইছোঁ এই চেনেলটোৰ যোগেদি সঞ্জয় বৰুৱা চেনেল সঞ্জয় বৰুৱা খুব সেউজ সঞ্জয় এই দুটা চেনেল সঞ্জয়ে খুব ধুনীয়াকৈ চেনেল দুটা চলাই গৈ আছে ধুনীয়া ধুনীয়া কণ্টেণ্ট দি গৈ আছে আৰু মই আশা কৰোঁ সকলোৱে ভাল পাব চেনেলটো ভাল পাই আহিছে আৰু সকলোৱে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব মোৰ ফালৰ পৰা অনুৰোধ পুনৰ পৰা আৰু মই সঞ্জয়লৈ অনুৰোধ জনাইছোঁ যাতে আৰু ভাল ভাল কণ্টেণ্ট চেনেলটোত দৰ্শকে ভাল পাব পৰা ধৰণে আগবঢ়াই গৈ থাকক এইবাৰ আহিছোঁ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সুখদেৱ অধিকাৰী ছাৰৰ কাষলৈ ধন্যবাদ আজি ভাল লাগিল যে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা ৰাগ অইনিতম আমাৰ মহাবিদ্যালয়লৈকে আহিল আৰু মহাবিদ্যালয়লৈকে আহি তেওঁ বা ব্ৰজেন বৰাকে প্ৰমুখ্য কৰি অসমৰ বহুসংখ্যক জনপ্ৰিয় অভিনেতা অভিনেত্ৰী আৰু স্থানীয় কিছুসংখ্যক শিল্পীৰ অভিনয়েৰে অহা 25 নৱেম্বৰত মুক্তি লাভ কৰিবলগীয়া ৰণৰ প্ৰমোশ্যনৰ কাৰণে আহিছিল ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলৰ উৎসাহ দেখি বৰ ভাল লাগিল সকলোৱে অংশগ্ৰহণ কৰিছে আৰু লগতে এই সুযোগতে আমি ৰণ বোলছবিখন হৰগৌৰী প্ৰডাকশ্যনৰ ৰণ বোলছবিখনৰ লগত জড়িত প্ৰযোজক বিমলজ্যোতি নাথকে প্ৰমুখ্য কৰি পৰিচালক দিগন্ত শৰ্মাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ তেওঁলোকে যিটো হেঁপাহ লৈ এই ৰণ নামৰ চিনেমাখন অসমৰ ৰাইজৰ মাজলৈকে আগবঢ়াই দিছে সেইখনে সফলতা লাভ কৰিব আৰু সকলোৱে আহি ছবিগৃহলৈ আহি এই বোলছবিখন চাই এই গোটেই হৰগৌৰী প্ৰডাকশ্যনৰ টীমটোক উৎসাহিত কৰিব বুলি মই আশা ৰাখিলোঁ So much love to give. Something's telling me it's right. When you came to me, oh, I knew it's you, yeah, boy. The one to show me now and forever. No, you'll never be alone again. All day, oh yeah, all day. Please stay in my arms, boy. The one to show me if we're together. It'll matter if it rains. All day, oh yeah, all day. As long as you're in my arms, boy. এইখন অসম এইখন অসম ইয়াত মানুহ থাকিব মানুহ
এইখন অসম ইয়াত বন্ধ থাকিব, এইখন অসম ইয়াত সংস্কৃতি থাকিব, সংস্কৃতি নাথাকিব, সংস্কৃতিক নাশ কৰিব সংস্কৃতিৰ ইয়াত ৰং থাকিব।